সোনাপুৰৰ কচুতলীৰ উচ্ছেদক লৈ চৰকাৰক প্ৰশ্ন গুৱাহাটী উচ্চ ন্যায়ালয়ৰ। কচুতলীৰ ম্যাদিপট্টাৰ ভূমিৰ বাসিন্দালৈ সাময়িক হতাশ। 30 ছেপ্টেম্বৰ পৰ্যন্ত কচুতলীৰ ম্যাদি ভূমিত চলাব নোৱাৰিব প্ৰশাসনে উচ্ছেদ। ম্যাদি ভূমিৰ বাসিন্দাই জিলা আয়ুক্তৰ কাৰ্যালয়ত জমা দিব লাগিব নথি পত্ৰ। ট্ৰাইবেল বেল সোণাপুৰৰ কচুতলীত প্ৰশাসনে এফালৰ পৰা ভাঙি গৈছিল চৰকাৰী ভূমি দখল কৰি ঘৰ সজা সন্দেহজনক নাগৰিকৰ ঘৰ। চৰকাৰী ভূমি বেদখল মুক্ত কৰাৰ পিছত প্ৰশাসনে উচ্ছেদৰ চাননি দিছিল কচুতলীৰ ম্যাদিপট্টাৰ ভূমিৰ বাসিন্দালৈ। চৰকাৰৰ উচ্ছেদৰ ৰাজহুৱা জাননী পাই গুৱাহাটী উচ্চ ন্যায়ালয়ৰ কাষ চাপিছিল কচুতলীৰ ম্যাদি ভূমিৰ একাংশ বাসিন্দা। গুৱাহাটী উচ্চ ন্যায়ালয়ত শুকুৰবাৰে লেখ আবেদনখনৰ শুনানি সম্পন্ন হয়। ইয়াৰ পিছতেই গুৱাহাটী উচ্চ ন্যায়ালয়ৰ নিৰ্দেশ। 30 ছেপ্টেম্বৰ পৰ্যন্ত বন্ধ ৰাখিব লাগিব উচ্ছেদ। উপযুক্ত নথি থকা সকলৰ ক্ষেত্ৰত প্ৰযোজ্য নহ'ব ট্ৰাইবেল বেল সংৰক্ষণ বিধি। ডেপুটি কমিশনাৰ কামৰূপ মেট্ৰ'ত আপোনাৰ এপ্ৰ'চ কৰিব দিছে। অহা 30/9/2024 তাৰিখৰ ভিতৰত আমি আমাৰ তথ্য সহকাৰে দৰখাস্ত ইণ্ডিভিজুৱেলি মানে গাইপতিকে এখন দৰখাস্ত দিব লাগিব ডেপুটি কমিশনাৰক। এইটো দেখুৱাব লাগিব আমি যে আমি 1950 আগৰ পৰাই তাতে বসবাস কৰি আছোঁ, মানে বিফৰ ক্ৰিয়েশ্যন অফ দি ট্ৰাইবেল বেল। আৰু কনচাৰ্ণ ডেপুটি কমিশনাৰে এই তথ্যসমূহ চালি জাৰি চাই তেওঁ এটা সিদ্ধান্ত ল'ব লাগিব যে যদি আমি 1923 পৰাই আছোঁ, মানে বিফৰ ক্ৰিয়েশ্যন অফ দি ট্ৰাইবেল বেল্ট, তেতিয়াহ'লে আমাৰ ক্ষেত্ৰত ট্ৰাইবেল বেল্টৰ যিখিনি ৰেষ্ট্ৰিকশ্যন সেইখিনি এপ্লিকেবল নহ'ব আৰু আমি তাতে শান্তিপূৰ্ণভাৱে বসবাস কৰিব পাৰিম। আৰু যেতিয়ালৈকে কনচাৰ্ণ ডেপুটি কমিশনাৰে এই সিদ্ধান্তটোত উপনীত নহ'ব, তেতিয়ালৈকে যিটো ইভিকশ্যন ড্ৰাইভৰ যিটো নটিচ বা যিটো আপোনাৰ উচ্ছেদৰ প্ৰক্ৰিয়া চলি আছে, এই উচ্ছেদৰ প্ৰক্ৰিয়াটো বন্ধ থাকিব আপোনাৰ। কচুতলীৰ ম্যাদি ভূমিৰ একাংশ লোকে ন্যায়ালয়ত দাখিল কৰিছিল 1923 চনৰ ম্যাদি ভূমিৰ নথি পত্ৰ। অৰ্থাৎ তেওঁলোকে ক'ব বিচাৰে ট্ৰাইবেল বেল ঘোষণাৰ পূৰ্বৰে পৰাই তেওঁলোকে কচুতলীত বাস কৰি আছে। তেওঁলোকৰ অভিযোগৰ ভিত্তিত ন্যায়ালয়ে নিৰ্দেশ দিছে 30 ছেপ্টেম্বৰ ভিতৰত জিলা আয়ুক্তক জমা দিব লাগিব নথি পত্ৰ। জিলা আয়ুক্তই পৰীক্ষা কৰিব ভূমিৰ নথি পত্ৰ। ট্ৰাইবেল বেল ঘোষণাৰ পূৰ্বে বাস কৰা সকলৰ লগত প্ৰযোজ্য নহ'ব ট্ৰাইবেল বেল সংৰক্ষণ বিধি। আমি মহামান্য গুৱাহাটী উচ্চ ন্যায়ালয়ত 2খন লেখ আবেদন দাখিল কৰিছিলোঁ, য'ত টোটেল আপোনাৰ 57 মানে 57 জন আবেদনকাৰী আছিলে। 1923 যিখিনি মাটি সেইখিনি আজিৰ তাৰিখত আমাৰ নামত পাট্টা হৈ আছে বা আমাৰ বংশ পৰিয়ালৰ নামত আছে। 1950ৰ পৰাই ট্ৰাইবেল বেল্ট এণ্ড ব্লকটো ক্ৰিয়েট কৰিছিলে। গতিকে সেই আমি কৈছোঁ যে আমাৰ ক্ষেত্ৰত সেই ট্ৰাইবেল বেল্ট এণ্ড ব্লকৰ যিখিনি ৰুলছ এণ্ড ৰেগুলেশ্যন এপ্লিকেবল নহয়, এইটো কাৰণত কাৰণ আমি ট্ৰাইবেল বেল্ট এণ্ড ব্লক ক্ৰিয়েট হোৱাৰ আগৰ পৰাই ম্যাদি পাত্ৰৰ মাটিত আছোঁ। গতিকে মহামান্য ন্যায়ালয়ে গোটেই তথ্যখিনি চালি জাৰি চাই পেলাই দেখিলে যে যিহেতু আমি আগৰ পৰাই তাতে বসবাস কৰি আছোঁ আৰু গভৰ্ণমেণ্টৰ যিটো ডিচিশ্যন যে 3 দিনৰ ভিতৰত যিটো মানে আমাক ঘৰ খালী কৰিবৰ কাৰণে যিটো নিৰ্দেশ দিছিলে, এই ডিচিশ্যনটো মানে যুক্তিসংগত হোৱা নাই, আৰ্বিট্ৰেৰী হৈছে। মুখ্যমন্ত্ৰীয়ে দৃঢ়তাৰে কৈছিল কচুতলীৰ ম্যাদি ভূমিটো উচ্ছেদ চলিবই। প্ৰশাসনো সাজু হৈ আছিল এফালৰ পৰা জে চি বিৰে বেদখল মুক্ত কৰিবলৈ। পিছে ন্যায়ালয়ৰ নিৰ্দেশৰ পিছত এতিয়া অপেক্ষা কৰিব লাগিব 30 ছেপ্টেম্বৰলৈ। 30 ছেপ্টেম্বৰৰ পিছত স্পষ্ট হ'ব কচুতলীৰ ম্যাদি ভূমিৰ কাৰ কাৰ ঘৰত চলে প্ৰশাসনৰ বুলডোজাৰ। কেমেৰা পাৰ্চন প্ৰদীপ বৰ্মনৰ সহযোগত গুৱাহাটীৰ পৰা দীপ হাজৰিকা, DY365।